2019 চনত আমাক শ্রীমন্ত শংকরদেব সংঘৰ 2 নং অপৰাখাত প্ৰাথমিক শাখাই এঘৰীয়া কৰি দিছে 2019 চনত। আৰু এতিয়া 4 বছৰ চলি আছে, আমি এঘৰীয়া হৈ আছোঁ সম্পূৰ্ণৰূপে। মা দেউতাক বেলেগ এখন প্ৰাথমিকত আমি বৰ্তমান সোমোৱাই দিছোঁ, যিহেতু গাঁও এখনত সমাজ ব্যৱস্থাৰ খুবেই প্ৰয়োজন। গতিকে মা দেউতা বেলেগে আছে আৰু আমি বেলেগে, ঘৰখনৰ লগত সম্পূৰ্ণৰূপে আমি এতিয়া বৰ্তমান কোনো ধৰণৰ সম্পৰ্কত নাই। চাওক, ৰাইজৰ পৰা বিভিন্ন সময়ত বিভিন্ন ধৰণে হেঁচা প্ৰয়োগ কৰে, তেওঁলোকে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ ইতিকিংসূচক মন্তব্য আগবঢ়ায়। গতিকে মা দেউতা যিমান মানসিকভাৱে মানসিক প্ৰেছাৰত আহি যায়, গতিকে আমি তেনেকুৱা একো কৰিব খোজা নাই। গতিকে আমি বেলেগ হৈ আছোঁ, আমি মই আৰু মোৰ পত্নী, গাহৰি আৰু মুৰ্গী আমি পোহাৰ কাৰণে আমাক এঘৰে কৰি দিছে। এনেকুৱা সমাজ ব্যৱস্থা, আচলতে শ্ৰীমন্ত শংকৰদেৱ সংঘ ইমান ডাঙৰ এটা অনুষ্ঠানৰ পৰা এনেকুৱা সমাজ আছে যে য'ত গাহৰি পুহিলে এঘৰীয়া কৰি দিয়ে, বিয়া খাব গ'লে এঘৰীয়া কৰি দিয়ে, এনেকুৱা সমাজ কিছুমানক শ্ৰীমন্ত শংকৰদেৱ সংঘ নাকি লগোৱা খুবেই প্ৰয়োজন আছে। আৰু বৰ্তমান এতিয়া সেই সমাজ ব্যৱস্থা প্ৰচলিত মই ভাবোঁ হ'ব নালাগে। মই আপোনাৰ ঘৰৰ পৰা সম্পূৰ্ণৰূপে 1.5 কিলোমিটাৰ নিলগত মই এটা নিৰ্দিষ্ট স্থানত মোৰ পামৰ ঘৰতে মই আমি থাকোঁ। নাই নাই, মা দেউতাৰ ঘৰত অনুষ্ঠান পাতিলে মই সহযোগ কৰিব নোৱাৰোঁ, আৰু সহযোগ কৰিলে বিভিন্নজনে বিভিন্ন কথা মা দেউতাহঁতক শুনায়, গতিকে সহযোগ নকৰাই ভাল আৰু এনেকৈ থকাই ভাল। গাহৰি আমি পুহি আছোঁ বৰ্তমান আৰু পুহি যাম, আৰু আমাৰ অৰ্থনৈতিক সমাজ ব্যৱস্থাটো গঢ় লৈ তুলিব হ'লে গাহৰি পুহিবই লাগিব আমি অসমীয়া ল'ৰাই। ঘৰ কৰি ৰখা নাই, বাপেক মাকে আমাৰ লগত আছে, পিতেকো আছিলে, পিতেক আমাৰ প্ৰাথমিকত নাথাকি এখন বেলেগ প্ৰাথমিকলৈ গৈছে, আৰু ইন্দ্ৰজিতে আমাৰ লগলৈ আহিলে আমি তেওঁক ল'ম। তেওঁ অলৰেডি আমাৰ গুৰিলৈ অহাই নাই, আজি তাৰিখলৈকে আমাৰ লগত যোগাযোগ কৰা নাই। আগতেও ইন্দ্ৰজিতৰ সমাজ নাই আৰু এতিয়াও নাই, একেলগ থাকোঁতে আছিলে, তেওঁ বেলেগ হৈ গ'ল, অলৰেডি বেলেগ হৈ পেলাই সমাজ লোৱা নাই। তেওঁলোকৰ ঘৰুৱা কথা আমি নাজানো, আমি ৰাইজে তেওঁলোকক এঘৰীয়া কৰা নাই। সেইখনৰ বিষয়ে মই তেতিয়া দায়িত্বত নাছিলোঁ। উল্লেখ আছিল যে তেওঁ ইন্দ্ৰজিতৰ দেউতাকলৈ দিছিল পত্ৰখন, যে গাহৰি ব্ৰইলাৰ মুৰ্গী পোহাৰ বাবে সেই তেনেদৰে লিপিবদ্ধ আছিল কথাখিনি। সেই ভাগত মই ইমান ভালকৈ ক'ব নোৱাৰিম, বৰ্তমানহে পাৰিম। গাহৰি পোহাটো আচলতে এক প্ৰকাৰৰ বেয়া কথা নেকি? কেতিয়াও হ'ব নোৱাৰে, কিন্তু ঘৰৰ পৰা আমি 200 মিটাৰ আঁতৰত দিছিলোঁ, ভাল কথা, ফাৰ্ম হিচাপত খুলিলে বহুত ভাল কথা। উঠিয়া ল'ৰাবিলাকৰ চাকৰি বাকৰি নাই, গতিকে তেওঁলোকে কিবা এটা কৰি খাবই লাগিব। বাবে তেওঁলোকৰ ঘৰখন 3 ভাগ হ'ল বুলি কৈছে, এভাগ এখন প্ৰাথমিকত, এভাগ এখন প্ৰাথমিকত, যাৰ কাৰণে এতিয়া ইন্দ্ৰজিৎ বেলেগত থাকিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে। সেইখিনি সিহঁতৰ ঘৰুৱা কথা আমি কেনেকৈ জানিম? আমি এটাই জানো যে তেওঁ বাপেক আৰু ককাক আমাৰ প্ৰাথমিকত আহিছিল, আমি আদৰি লৈছিলোঁ, তেওঁলোকৰ ঘৰত আমি সেৱা সকাম খাইছোঁ, বহু ভকত আহিছিল, তাৰপিছত প্ৰসাদ অৰ্চনো কৰিছে তেওঁ বাপেকে, গোটেইখিনি ঠিকে আছে, কিন্তু তেওঁ অহা নাই আমি সেই বিষয়ে জ্ঞাত নহওঁ। বাপেক মাকৰ ঘৰত যিকোনো অনুষ্ঠান আয়োজন কৰিলে তেখেত যোৱাটো নিষিদ্ধ আছে, যে তেখেত গ'লে আপোনালোকে তাৰ প্ৰসাদ গ্ৰহণ নকৰে, এনেকুৱা ধৰণৰ কথা হ'ব? সেই বিষয়ে নাজানো, কিন্তু এনেধৰণৰ তেওঁ দ্ৰব্য বা হেৰিয়াত অৰ্চন বৰ্ণন কৰিব নোৱাৰিব। আমি আনৰ কথা নাজানো, আমাৰ প্ৰাথমিকে কিন্তু আমাৰ প্ৰাথমিকত ব্ৰইলাৰ বিক্ৰী কৰা মানুহো আছে, পোহা মানুহো আছে, গোটেইখিনিয়ে আছে, কিন্তু আমি 200 মিটাৰ আঁতৰত কাৰো অনিষ্ট নোহোৱাকৈ খুলিবলৈ দিয়া হৈছে।